নতুন যানবাহন আইন অনুসৰি বাইক চালক আৰু আৰোহী দুজনেই পৰিধান কৰিব লাগিব হেলমেট। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই নিৰ্দেশৰ পিছতে এতিয়া কঠোৰ হৈছে যানবাহন আৰোহী। ইয়াৰ ব্যতিক্ৰম নহয় তেজপুৰতো। শোণিতপুৰ জিলাৰ তেজপুৰতো মঙলবাৰৰ দিনটোত জিলা পৰিবহণ বিষয়াৰ এনফৰ্চমেণ্ট আৰু যানবাহন আৰক্ষীয়ে হেলমেট পৰিধান নকৰা বাইক চালক আৰু আৰোহীক জৰিমনা বিহাৰ লগতে আইন উলংঘা কৰি এখন বাইকত তিনিজন উঠি অহা সকলৰ পৰাও 500 পৰা 1000 টকা পৰ্যন্ত জৰিমনা বিহা পৰিলক্ষিত হয়। আনহাতে বাইকৰ চালক আৰু আৰোহী সকলোকে হেলমেট পৰিধান কৰাৰ আহ্বান জনায় তেজপুৰ আৰক্ষীয়ে আৰু এনফৰ্চমেণ্ট বিষয়াসকলে। দিনটো বাধ্যতামূলকেই, কিন্তু 1 ডিচেম্বৰৰ পৰা সমগ্ৰ দেশতে পাছফালৰ আৰোহীজনেও হেলমেটটো ডবল হেলমেট পিন্ধাটো বাধ্যতামূলক কৰিছে ভাৰত চৰকাৰে। তাৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰৰ পৰিবহণ বিভাগে আজি 1 ডিচেম্বৰৰ পৰা সমগ্ৰ অসমতেই ডবল হেলমেটৰ বিৰুদ্ধে এক অভিযান আৰম্ভ কৰিছে। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে এজনো ল'ৰা যাতে 31 ডিচেম্বৰ হেলমেটৰ কাৰণে মৃত্যু নহয় তাৰ প্ৰতি আমি সতৰ্ক দৃষ্টি অবলম্বন কৰিছোঁ আৰু আজি আমি এইটো সচেতনতা হিচাপে ৰাইজৰ মাজত আমি পৰিছোঁ। এতিয়াও আমি ফাইন কটা নাই আৰু যিসকলে হেলমেট পৰিধান কৰা নাই তেওঁলোকক আমি আজি চকলেট দি বুজাই দিছোঁ যাতে তেওঁলোকে পৰৱৰ্তী সময়ত হেলমেট পৰিধান কৰি বাইকৰণ কৰে। আৰু এজনে পিন্ধিলে নহ'ব, আৰোহী পাছফালৰ আৰোহীজনৰ যাতে হেলমেট পৰিধান কৰে বাধ্যতামূলক, আৰু অভাৰ স্পীড গাড়ী চলোৱা ছিট বেল্ট সমগ্ৰ আজি আমি শোণিতপুৰ জিলাতেই বিভিন্ন জেগাত আমি অভিযান চলাই আহিছোঁ আৰক্ষী প্ৰশাসনৰ সহযোগত। তেজপুৰৰ পৰা নূৰ মোহাম্মদৰ ৰিপৰ্ট, অসম আদিত্য।